Welcome to my YouTube channel. It's Rian Vlog. গৰিকে আজি আমি ব্লগ এটা কৰিবলে আহিলো বহুত দিন পূজা বলেকে স্পেশাল পূজা ব্লগ চেনেলটো মোৰ নহয় গৰিকে আজি আমাৰ এজন চেনেলটো অনাৰ হৈছে এজন গৰিকে আজি আমি পূজা চাবলৈ আহিলো পূজা সারা হক আমাৰ লগত পূজা সারা হক আমাৰ লগত ভিডিওটো অলপ স্কিপ নকৰাকে সকলোৱে চাই গৈ থাকক এতিয়া আমি গৈ আছো বলে পূজা চাবলৈ আৰু গৰিকে আমাৰ লগত গৈ থাকক আপোনালোকে পূজা চাবলৈ গৈ আছো মই কি খাম ন তুমি কি খোৱাবা বজা গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক মই পকেটটো খালী কৰিম পকেট